हेलो एंड वेलकम बैक टू माय यूट्यूब चैनल गाइस की खबर सकोरे आशा करूँ सकोरे सब ठीक ठाके आसे सुस्थ हो आसे घरते सो आज मैं आपनलोक माजलो आज पुनर आहिलो एक नतुन भिडियो लो सो आमी लम आज वैक्सीन घर সকলোৱে ভন্টিৰ বাদে কাৰণ ভন্টি 18 প্লাস নহয় মা মই বা আৰু দেউতা যাম ভেকচিন লবলে এতিয়া যাম উলালো আমি সো বামুন পুখুৰি দিছে ভেকচিন সো নাম সাম ভৰুৱা হ'ল ৰেজিষ্টাৰ হ'ল ৰাতিপুৱা দেউতা গৈ কৰি আহিলে সো এতিয়া আমি যাম আৰু আপোনালোকক দেখুৱাই যাম আজি 150 টা দিব সম্ভৱ শুনিছিলো আৰু টোটেল আমাৰ সাগে 70 মানত আছে নাম সো এতিয়া যাম 50 মান গৈছে সাগে এতিয়া গৈ আমি সাগে লবলে পাম সো আপোনালোকক দেখুৱাই যাম চাই থাকক আৰু ৰিয়েকচনো কেনেকুৱা কি হয় আপোনালোকক সকলোবোৰ দেখুৱাই যাম সো বলক কৈ থাকো রই রই তোমাকে বই বই যাবগে কই কই কাখতে কাখতে কই কই পাঞ্চে গাই গাই গাঁতে সাই সাই তোমাকে তোমাকে মোর মন ভাগরর দজে দোয়ে দোয়ে নাসে ভাগি ভাগি আহে সো গাইজ পালোহি আৰু অলপ আগত আছে বামুণপুখুৰী হস্পিটেল দেখি আহিছোঁ সৰুৰ পৰাই কিন্তু আজি ফাৰ্ষ্ট সোমাম আৰু সো বলক গৈ থাকোঁ আমি গৈ পোৱা আগে আগে দেউতা নামটো মাতি দিছিলে হেনো সো আমি গৈ কোৱাত আকৌ লগালগে আমাৰ গোটেইকেইটা একেলগে ইজনীৰ পিছত ইজনী লগালগ দিয়া হৈ গ'ল বেজি সো সবেই ল'লোঁ আৰু বা আৰু মোক একেলগে দি আছে দেউতা আগে ল'লে আৰু এয়া মা লৈ আছে সো ফ্ৰেণ্ডছ আমি ভেকচিন লৈ মেলি দেউতাহঁত ঘৰলৈ গ'লোঁ দেউতা মা আৰু বা আৰু মই আহিলোঁ এয়া খুৰীহঁতৰ কোৱাৰ্টাৰলৈ ইয়াতে ওচৰতে আছে সেইকাৰণে আমি এনেই সোমালোঁ অলপ তো ফ্ৰেণ্ডছ আমিতো লৈ ল'লোঁ ভেকচিন সো আপোনালোকেও লওক ভেকচিন যিসকলে লোৱা নাই আৰু সকলোৱে ঘৰতে থাকক সুস্থ থাকক সো মই ইয়াৰ পৰা গৈ আপোনালোকক লগ পাই আছোঁ সো ফ্ৰেণ্ডছ মই ঘৰলৈ আহিলোঁ এতিয়া হ'ল 4:30 PM তো এতিয়ালৈকে ইমান জ্বৰ চৰ উঠা নাই কিন্তু হাতখন অলপ বিষাই আছে এডোখৰ অলপ আৰু দুৰ্বল দুৰ্বল লাগিছে বাকী এতিয়া জ্বৰ উঠিবও পাৰে চাই লওঁ কি হয় কাৰো উঠা নাই এতিয়ালৈকে জ্বৰ ফ্ৰেণ্ডছ এতিয়া বিশেষ আৰু একো ক'বলৈ নাই সো মই এতিয়া সামৰোঁ ভিডিঅ'
কাইলৈ যদি বেছি ৰিজাল্টটো আপোনালোকক দেখুৱাম যদি বেছি বেয়া হয় আপোনালোকক নিশ্চয় জনাম। চ' এতিয়ালৈ বৰ্তমান বাই বাই ফ্ৰেণ্ডছ। এয়া পাতি থৈছে মায়ে জুইত লোকেল কুকুৰাৰ মাংস। চ' ফ্ৰেণ্ডছ ইয়াত চব হালধি মচলা চব নিমখ চব দিয়া হৈ গ'ল। এতিয়া ইয়াৰ পেষ্ট অলপ মায়ে ৰেডি কৰি থৈছে, নহৰু আৰু ইয়াত আছে গুটগুটি জালুক। চ' দি দিওঁ কুকুৰা মুৰ্গী মাংস পূৰা জোল কৰি খাম আৰু যিহেতু চবেই পেষ্টটো লৈছোঁ আজি সেইবাবে। নৰ্মেলি চাগে সকলোৱে মাংসত আলু মিক্স কৰেই, হয়তো আপোনালোকে ভাবিছে যে আমি মাংসত আলু কিয় মিক্স কৰা নাই। চ' ইয়াৰ কাৰণটো হৈছে যে আমাৰ দেউতা ভাগৰ চুগাৰ, সেইকাৰণে আলু খোৱা নহয় বৰকৈ। দেউতা খালেতো দেউতাৰ ভাগৰ ভাজিখিনি মিক্স কৰা নহয়, আমি এক্সট্ৰাকৈ খালে বনাই খাওঁ। চ' সেইবাবে আৰু পূৰা খুব উতলাম। এতিয়া উতলাই পিনে অলপ শুকাবলৈ দিম পানীখিনি। চ' ফ্ৰেণ্ডছ, এয়া আমাৰ মাংস ৰেডি হৈ গ'ল, নমাব পৰা হৈ গ'ল। হৈ যাব, ইমানখিনি জোল থৈ দিওঁ। চ' গাইজ, মই আহি গ'লোঁ নেক্সট ডে দিনা, মানে ভেকচিন লোৱা নেক্সট ডে আজি। চ' ৰাতি কি অৱস্থা হ'ল মই আপোনালোকক কি ক'ম আৰু। এতিয়া বৰ্তমান চাগে মোক অলপ ঠিকেই দেখিছে আপোনালোকে, কাৰণ ৰাতিপুৱা মানে ৰাতি পূৰা জ্বৰ উঠিলে মোৰ। হাত বিষটো হৈছিলে অলপ অলপ, পূৰা হাতৰ বিষ শুব পৰা নাই। এটা ছাইডে পূৰা যোনফালে লৈছিলোঁ বেজী পূৰা বিষ, তাৰপৰা মূৰ বিষ, তাৰপৰা জ্বৰ উঠিলে একদম গোটেই ৰাতি, মানে টোপনি নাহিলেই, বিষত কেঁকাই থকা নিচিনা হ'ল ৰাতিপুৱা 4টামান বজাত। তাৰপৰা সেই ভিক্স লগাই মেলি মানে ভণ্টিয়ে এনেকৈ মালিচ কৰি মেলি দিলে 4টামান বজাত। তাৰপৰা সেই তেতিয়াই অলপ ভাল লাগিছে, তাৰপৰা তেতিয়া অলপ টোপনি ধৰিছে, নহ'লেতো গোটেই ৰাতি ফালৰ পৰা সিফালে মানে বিচনাত তেনেকৈ থাকিলোঁ আৰু বিষত একদম। তাৰপৰা জ্বৰত একদম মানে কেঁকাই আছোঁ আৰু পূৰা। তাৰপৰা ৰাতিপুৱা উঠি মেলি অলপ আগত 10টামানৰ পিছে উঠিছোঁ, দেৰি হ'ল, মানে গম পাইছে আৰু অৱস্থাটো। সেই তেতিয়া উঠি মেলি খাই মেলি এতিয়া অলপ হেৰি ঠিকেই আছোঁ। টেবলেট খালোঁ মই জ্বৰৰ এণ্টিবায়'টিক আৰু জ্বৰৰ টেবলেট। চ' এতিয়া বৰ্তমান অলপ ঠিকেই আছোঁ, ইমানো বিষটো অলপ কমা নিচিনা লাগিছে। বাকী মাহঁতৰ কাৰো জ্বৰ নুঠিলে, পিছে হাত বিষ হৈছিলে মাৰো ইমান, মাৰ ইমান হোৱা নাছিলে, কিন্তু বাৰ বেছি হাত বিষ হৈছিলে, হাতখন দাঙিব পৰা নাছিলে হেনো তাই কালি। কিন্তু ৰাতিপুৱা তাইও জ্বৰ উঠিলে, বাকী দেউতাৰ ইমান ইফেক্ট পৰা নাই, হাত বিষো হোৱা নাই বুলি কৈছিলে দেউতাই। বাকী জানো হ'ব পাৰে, আজিও হ'ব পাৰে, কালি নহ'ল যেতিয়া মানে ক'ব নোৱাৰি। পিছদিনাও কিছুমানৰ হৈ যায়, মানে আচৰটো পৰে। এতিয়া নাজানো এতিয়া কাৰ কেনেকৈ কি হেৰি পৰিব, ইফেক্টটো পৰিব। মোৰতো অলপ ভাল হোৱা নিচিনা লাগিছে, বাকী মাৰ হাত বিষ হৈছে, এতিয়া অলপ চাগে বেয়া লাগিছে, মাৰো জ্বৰ উঠিব পাৰে এতিয়া, ক'ব নোৱাৰি। চ' সেয়াই আৰু ফ্ৰেণ্ডছ, আপোনালোকক জনালোঁ কেনেকুৱা কি ইফেক্ট পৰিলে আমাৰ ওপৰত ভেকচিন লোৱাৰ পিছত।
সো ইমানে আৰু ভিডিঅ'টো পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত বেলেগ এটা কণ্টেণ্টৰ সৈতে। সো ইমানে আৰু, বাই বাই।